guys চাওক না উইলি রিঅ্যাকশন গাইস পুরা একদম তো ওকে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তো আজি ছানডে বুলি ওলাই আহিলোঁ ৰোড ৰাইড কৰিম বুলি ওলাই আহিলোঁ আৰু আপোনালোকে গমেই পায় ছানডে মানে আমি ঘৰত থকা মানুহ নহয় একদমেই তো তাকে ওলালোঁ আৰু ঘৰৰ পৰা এতিয়া এইফালে গৈ আছোঁ চবে তাতে একদম ৰেডি হৈ আছে মোৰ কাৰণে অপেক্ষাত আছে চবে তো তাতে যাওঁ আগতে তাতে যাই পেলাই দেখাই আছোঁ কোন কোন আছে নাই বাকী ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক ভাল লাগিব আৰু ছানডে হয় গাইজ ভিডিঅ'টো স্কিপ নকৰিব স্কিপ কৰিলে গাইজ পস্তাব একদম এটা একদম গেৰাণ্টি মানে একদম ফুল ৰাছ হ'বলৈ গৈ আছে একদম আৰু দেখাই পাইছে কেনেকুৱা একদম পুৰা হ'ব আজি একদম পুৰা ফালাফালি গাইজ তো চাই থাকক দেখাই পাইছে গাইজ কেনেকুৱা তো শুনাই পাইছে গাইজ তো ভিডিঅ'টো স্কিপ নকৰিব গাইজ মানে যে ফুল ৰেকৰ্ড হ'ব আছে একদম ধামাকা হ'ব গাইজ আজি গতিকে স্কিপ নকৰিব গাইজ স্কিপ কৰিলে একদম পস্তাব গাইজ আজিৰ ভিডিঅ'টোত বিশেষ কৰি কাৰণ আজি ছানডে হয় আৰু আপোনালোকে গমেই পায় মই যিদিনা ৰাছ কৰিব ধৰোঁ তো কৰোঁৱে গমেই পায় তো চাই থাকক কি কৰোঁ কি নকৰোঁ ক'ত যাওঁ তো গাইজ অকল উৎপাত চাওক গাইজ ৰগৰ গাইজ ফুল ৰগৰ দিয়া হ'ব গাইজ আজি একদম ফুল ৰগৰ চাই থাকক গাইজ অকল চাই থাকক
চাব গাইজ একদম ফুল উৎপাত চাব একদম হা চাই থাকক গাইজ কেনেকুৱা ৰগৰ পৰে চাই থাকক চাই থাকক গাইজ একদম ফুল একদম ৰগৰ দিয়া হ'ব গাইজ একদম গাইজ দেখিছেনে কেনেকুৱা ৰগৰ একদম ফুল ৰগৰ পৰে গাইজ একদম ধামাকা গাইজ অকল চাওক চাওক অকল উৎপাত চাওক অকল উৎপাতে চাব খালি গাইজ চানডে বুলি কথা নহয় গাইজ ৰাস্তা হ'বই গাইজ বে ভাই ধূলা চোলাত এনেকৈ নাযাবি Hey, Sabir, up and down. Flame देखिए ना guys, कहने को एकदम पटाखा दे দেখিছে না গাইজ কেনেকুৱা ৰগৰ একদম দিয়া হ'ব গাইজ আজি মানে ফুল একদম তাবাহি ৰগৰ দিয়া হ'ব আৰু গাইজ এতিয়াও ৰাস্তাৰ কাম মানে চলি আছে নহয় সেইকাৰণে মানে জেগাই জেগাই এনেকুৱা হৈ আছে আৰু আমাৰ ষ্টাণ্ড পইণ্টত যাওঁ 0 পইণ্টত তো তাত গৈ পালে অলপ অলপ ষ্টাণ্ড প্ৰেক্টিছ কৰিম বহুত দিন ষ্টাণ্ড প্ৰেক্টিছ কৰা হোৱা নাই আজি পাৰিলে ষ্টাণ্ড প্ৰেক্টিছ কৰিম অলপ গাইজ ৰাস্তা এনেকুৱাই গাইজ মানে ফলাফলি কৰা নাযায় ভালকৈ ভিউটো চেক কৰিছে নহয় গাইজ কেনেকুৱা লাগে একদম পুৰা একদম খাতাৰনাক লাগে এতিয়া হ'ব নহয় গাইজ ৰাস্তাখিনি মজা লাগিব একদম বঢ়িয়া কেলা চাওক না গাইজ একদম
ना गाइस কেনেকুৱা ফালাফালি একদম গাইস জোশ উৰা ইয়াতে আহিলে মানে একদম জোশ আমাৰ একদম এইবিলাক মানে একদম ষ্টান্ট প্ৰেক্টিছ কৰা জাগাখিনি গাইস আমাৰ কেনেকুৱা গাইস তো গাইস অলপ ইনষ্টাগ্ৰামত শ্বুট কৰোঁ সেনেকৈ skid मार दिया गाइस skid मारे skid की कम गाइस स्किट मारि दिए ना সেইকাৰণে মানে নুঠে গাইছ তথাপি ট্ৰাই কৰিম আৰু হুইলি তো হ'বই saok na guys, saok na reaction saok reaction guys aru ota try korim hoili sao मिस मार दिया गाइस मिस गाइस इबार एकदम पूरा एकदम 90 डिग्री गाइस तो बढ़िया गाइस बेसी नामारो और ओटा लास्ट नामारो बेसी नामारो पूरा एकदम पब्लिक जमी गेছে जमी এটা হুলি মারবো ঠিক আছে এদিনই তাকে মাক দেন কি কাজ এটা गाइस साग ना हुईली रिएक्शन गाइस पूरा एकदम बबल चीज है गाइस साग ना कहने का रिएक्शन Yeah. So. भाई मारे की मारिम की मारिम
কেনেকুৱা গাইজ দেখিছে না কেনে ৰিয়েকশ্যন তো আৰু গাইজ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এইপিনে দেখাই পাইছে ৱেডাৰটো কেনেকুৱা বেছি দীঘলীয়া নকৰোঁ তো আজিৰ ভিডিঅ'খিনি এইখিনিয়ে গাইজ কেনেকুৱা লাগিলে কমেণ্টত জনাব আৰু যদি ভিডিঅ'টো চাই কিনে ভাল লাগি থাকে তো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ছানডে ৰাইডখিনি কেনেকুৱা পালে গাইজ কমেণ্টত জনাব আৰু ইয়াৰে পৰা কোনে কোনে চাই আছে গাইজ কমেণ্ট কৰি দিব এটা তো আজিৰ কাৰণে বাই বাই গাইজ লগ পাই আছোঁ নেক্সট ব্লগত বাই বাই